নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু অসম চৰকাৰৰ নতুন পদ খালী হৈছে আৰু এই পদখিনি আহিছে আপোনালোকৰ অসম সচিবালয় তথা আছাম ছেক্ৰেটেৰিয়েট অফিচত খালী হৈছে আৰু ইয়াতে মুঠ এশ সত্তৰটা নতুন পদ খালী হৈছে আৰু ইয়াতে একত্ৰিছ জুলাইৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব সকলো ল'ৰা ছোৱালীয়ে তো এই পদখিনিৰ কাৰণে কোৱালিফিকেশ্যন কিমান লাগিব আবেদন কেনেদৰে কৰিব সকলোখিনি ইনফৰ্মেশ্যন জনোৱা হ'ব গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব ত' তাৰ কাৰণে আপোনালোকে ভিজিট কৰিব পাৰে আমাৰ অফিচ ওলাইছে আছাম গভৰ্ণমেণ্ট ডট কম যিকোনো ধৰণৰ জব আপডেটবিলাক দৈনিক হোম পেজত ভিজিট কৰিব ৰেগুলাৰ আৰু ৱেবছাইটৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ত' ইয়াতে আপোনালোকে দেখা পাইছে আছাম ছেক্ৰেটেৰী ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি আৰু ইয়াতে এপ্লাই অনলাইন ফ'ৰ ওৱান চেভেণ্টি জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট পদ আৰু ইয়াৰে ফুল ইনফৰ্মেশ্যনখিনি ইয়াতে দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব কোনটো কাষ্টৰ কিমান পদ ডাইৰেক্ট মই আপোনালোকক যিটো অফিচিয়েল ন'টিফিকেশ্যন সেইটো দেখাম ত' তাৰ কাৰণে আপোনালোকে অলপ তলত যাব তলত গৈ পিনি ইয়াতে যিটো দেখা পাইছে ডাউনলোড এডভাৰটাইজমেণ্ট ক্লিক ইয়াতে ক্লিক কৰিব ত' এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্টটো আৰু আৰু এইটো এডভাৰটাইজমেণ্টটো আহিছে আজি আহিছে চৌব্বিছ জুলাইৰ তাৰিখে আহিছে ইয়াতে আপোনালোকে নিশ্চয় দেখা পাইছে আৰু এইটো আহিছে ছেক্ৰেটেৰিয়েট এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট অৰ্থাৎ ছেক্ৰেটেৰিয়েট অফিচৰ ফালৰ পৰা আহিছে সচিবালয় আৰু ইয়াৰ যি এশ সত্তৰটা পদ আছে সেই প'ষ্টটোৰ নাম দিছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট আৰু ইয়াৰ কাৰণে আপোনালোকৰ দৰমহা দিছে পে'মেণ্টটো দিছে চৈধ্য হেজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকাৰ দৰমহা পাব লগতে গ্ৰেড পে' দিছে আঠ হাজাৰ সাতশ টকা আৰু ইয়াতে দেখা পাইছে ওৱান ছেভেণ্টি ভেকেঞ্চি প'ষ্ট খালী আছে আৰ্ন ৰিজাৰ্ভৰ কাৰণে ৰাখিছে ফিফটি চেভেন এছ টি পি কাৰণে ৰাখিছে চৈধ্যটা এছ টি এইচৰ কাৰণে বাৰটা আৰু এছ চিৰ কাৰণে চৈধ্যটা লগতে যিটো অ' বি চি এম অ' বি চি আছে তেওঁলোকৰ কাৰণে চল্লিছটা আৰু পি ডাব্লিউ ডি প্ৰাৰ্থীৰ কাৰণে ৰাখিছে এক্সট্ৰা চৈধ্যটা ইকনমিকেল উইকাৰ ছেকশ্যনৰ আছে মেইল ফিমেল এইবিলাক দিয়া আছে আপোনালোকে চাই ল'ব কোনটো কাছৰ কিমান আছে তো বয়সটো চাব ওঠৰৰ পৰা আঠত্ৰিছ বছৰলৈকে দিছে ৰিলেক্সেশ্যন দিছে পাঁচ বছৰ এছ টি এছ চি আৰু অ' বি চি এম অ' বি চিৰ কাৰণে তিনিবছৰ এক্স চাৰ্ভিছমেনৰ কাৰণে দুবছৰ আৰু পি ডব্লিউ ডিৰ কাৰণে দহ বছৰ দিছে এতিয়া আহিলে মেইন এডুকেশ্যন কোৱালিফিকেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে যিকোনো গ্ৰেজুৱেট ডিগ্ৰী পাছ কৰিব লাগিব লগতে লাগিব আপোনালোকৰ ফৰ্টি ফাইভ পাৰ্চেণ্টেজ মাৰ্কচ আৰু যদিহে আপোনালোকে এছ টি নাইবা এছ চি প্ৰাৰ্থী হয় তেতিয়াহ'লে আপোনালোকে ফৰ্টি পাৰ্চেণ্টেজ হ'লে আবেদন কৰিব পাৰিব বাকী যিখিনি জেনেৰেল আছে তেওঁলোকৰ কাৰণে লাগিব ফৰ্টি ফাইভ আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ লাগিব ছমাহৰ এখন কম্পিউটাৰ ডিপ্ল'মা তথা চাৰ্টিফিকেট লাগিব আৰু ইয়াতে চিলেকশ্যন দিছে আপোনালোকৰ ৰিটুন টেষ্ট হ'ব ৰিটুন টেষ্টৰ পিছত আপোনালোকৰ ইয়াতে হ'ব কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট ল'ব প্ৰেচিছ ৰাইটিং ল'ব আৰু হাউতো এপ্লাই এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় বা কোৱালিফিকেশ্যনখিনি মিলিছে তেতিয়াহ'লে আপোনালোকে অনলাইন মাধ্যমেৰে যাব লাগিব অফিচিয়েল ৱেবছাইট ইয়াতে দিয়া আছে ৰিক্ৰুইটমেণ্ট ইয়াতে যিটো অফিচিয়েল ৱেবছাইট দিয়া আছে তাতে যাব লাগিব আৰু ইয়াতে ইম্পৰ্টেণ্ট লিংক দি থোৱা আছে আমাৰ যিটো ডেছক্ৰিপশ্যনত দিয়া আছে ভিডিঅ' ডেছক্ৰিপশ্যন তাৰ যোগেদি আপোনালোকে ইনফৰমেশ্যনখিনি চাব আৰু একত্ৰিছ জুলাইৰ পৰা আবেদন কৰিব পাৰিব ইয়াতে দেখা পাইছে অনলাইন ফৰ্ম মে' বি ফিল আপ একত্ৰিছ জুলাইৰ পৰা আপোনালোকে একত্ৰিছ আগষ্ট অৰ্থাৎ একমাহ সময় দিছে একমাহৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আপোনালোকৰ যোনসকলৰ কোৱালিফিকেশ্যনটো মিলিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু অনাগত দিনত যিখিনি ৰিকুইটমেণ্ট আহে সকলোখিনি জনোৱা হ'ব আপোনালোকেও ত' মাজে মাজে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'বিলাক চাব লগতে ৱেবচাইটটো ভিজিট কৰিব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ত' এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজে ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে প'ষ্টো শ্বেয়াৰ কৰি দিব এইটো ফেচবুক ৱাটচএপৰ অপচন আছে তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি ধন্যবাদ